শীতৰ আগমনৰ লগে লগেই লাওখোৱা অভয়াৰণ্যৰ অন্যতম আকৰ্ষণ হৈ পৰে পৰিভ্ৰমী চৰাই। অভয়াৰণ্যৰ দাঁতিকাষৰীয়া অঞ্চলসমূহত খাল বিলসমূহত পৰিভ্ৰমী চৰাইৰ দৃষ্টিনন্দন দৃশ্য। কিন্তু এইবাৰ পৰিভ্ৰমী চৰাইৰ আগমনৰ লগে লগেই সক্ৰিয় হৈ পৰিছে একাংশ চোৰাং চৰাই চিকাৰী। আৰু এই চোৰাং চিকাৰী চক্ৰটোৱে বিভিন্ন জাল পাতি বা বিভিন্ন বাদ্যযন্ত্ৰ প্ৰয়োগ কৰি নামি পৰিছে এই পৰিভ্ৰমী পক্ষী নিধনত। আৰু ইয়াৰ পিছতে এতিয়া লাওখোৱা অভয়াৰণ্যৰ দাঁতিকাষৰীয়া অঞ্চলত মুকলিকৈ বিক্ৰী হৈছে বনৰীয়া চৰাইৰ মাংস, গাঁৱে ভূঞে সহজলভ্য এতিয়া পৰিভ্ৰমী চৰাইৰ মাংস। কিছু চোৰাং চিকাৰীয়ে এইবোৰক আপোনাৰ টেক ৰেকৰ্ড কৰি পেলাই আৰু আপোনাৰ জাল দি বিভিন্ন পদ্ধতিৰে তেওঁলোকে মানে এই চৰাইখিনি নিধন কৰিবলৈ এটা অপচেষ্টা চলাইছে। তেওঁলোকে একদম মুক্ত মনে তেওঁলোকে মানে আপোনাৰ বজাৰবোৰত বিক্ৰী কৰি আছে। আমি দেখা পাইছোঁ খৰালি হাঁহ আৰু বিভিন্ন ধৰণৰ চৰাই চিৰিকটি বজাৰত মানে আপুনি যদি যায় আপুনি কিনিবলৈ পাব। মাজে মাজে লাওখোৱা বন বিভাগে গাঁওসমূহত অভিযান চলাই চোৰাং চিকাৰীৰ কবলৰ পৰা বনৰীয়া চৰাই উদ্ধাৰ কৰে যদিও কৰায়ত্ব নকৰে চোৰাং চিকাৰীক। এই অভিযোগ স্থানীয় ৰাইজৰ। বন বিভাগৰ ভিতৰত হওক বা বাহিৰতে হওক যিখিনি চৰাই চিৰিকটি চোৰাং চিকাৰীসকলে আপোনাৰ নিধন কৰিবলৈ অপচেষ্টা চলাইছে, এইসকলৰ বিৰুদ্ধে কিন্তু আপোনালোকে কটকটীয়া হ'ব লাগে, নহ'লে কিন্তু আমাৰ পৰৱৰ্তী সময়ত কিন্তু এই চৰাই চিৰিকটিবোৰ আমি কেতিয়াও দেখা নাপাম। যি সময়ত পৰিভ্ৰমী চৰাইৰ দৃষ্টিনন্দন দৃশ্যৰাজিয়ে পৰ্যটককো আকৰ্ষণ কৰে, সেই সময়তে এনেদৰে চোৰাং চিকাৰীয়ে পৰিভ্ৰমী চৰাই নিধন কৰি মুকলিকৈ মাংস বিক্ৰী কৰি থকাটো নিশ্চিতভাৱে গৰিহণাৰ যোগ্য। বন বিভাগে গ্ৰহণ কৰিব লাগে বিহিত ব্যৱস্থা। লাওখোৱাৰ পৰা আবু আনচাৰী, নিউজ লাইভ।